নবজাতকৰ মৃত্যুক কেন্দ্ৰ কৰি জিএমচিএইচত তীব্ৰ চাঞ্চল্য। সন্তান জন্মৰ পিছতে চিকিৎসকে মৃত ঘোষণা কৰাক লৈ সন্দেহ উপজিছে পৰিয়ালটোৰ। মঙলবাৰে জিএমচিএইচত ভৰ্তি কৰোৱা হৈছিল যোৰাবাটৰ এগৰাকী প্ৰসূতিক। বুধবাৰে প্ৰসূতিগৰাকীয়ে জন্ম দিছিল এটি পুত্ৰ সন্তান, কিন্তু কিছু সময় পিছতে সন্তানটি মৃত বুলি ঘোষণা কৰে চিকিৎসকে, যাক লৈ পৰিয়ালটোৰ মাজত লাগে হাহাকাৰ। নৱজাতকটিক মৃত ঘোষণা কৰাৰ পিছতে উত্থাপন হৈছে কেতবোৰ প্ৰশ্নৰ। চিকিৎসকৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে দুৰ্ভগীয়া পৰিয়ালটোৱে। নৱজাতকৰ মৃত্যুক কেন্দ্ৰ কৰি জিএমচিএইচত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে পুনৰ বিতৰ্কত। জিএমচিএইচ সন্তান জন্মৰ পিছতে চিকিৎসকে মৃত ঘোষণা কৰাক লৈ সন্দেহ উপজিছে পৰিয়ালটোৰ। মঙলবাৰে জিএমচিএইচত ভৰ্তি কৰোৱা হৈছিল যোৰাবাটৰ এগৰাকী প্ৰসূতিক। বুধবাৰে প্ৰসূতিগৰাকীয়ে জন্ম দিছিল এটি পুত্ৰ সন্তান, কিন্তু কিছু সময় পিছতেই সন্তানটি মৃত বুলি ঘোষণা কৰে চিকিৎসকে, আৰু যাক লৈ পৰিয়ালটোৰ মাজত লাগে হাহাকাৰ। নৱজাতকটিক মৃত ঘোষণা কৰাৰ পিছতে উত্থাপন হৈছে কেতবোৰ প্ৰশ্নৰ। চিকিৎসকৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে দুৰ্ভগীয়া পৰিয়ালটোৱে। বিগত সময়ছোৱাতো নৱজাতকৰ মৃত্যুক কেন্দ্ৰ কৰি কেইবাটাও এনেধৰণৰ ঘটনা সন্মুখলৈ আহিছিল। আনকি জিএমচিএইচত নৱজাতক কুকুৰে ভক্ষণ কৰাৰ দৰে ঘটনাও ইয়াৰ পূৰ্বে সংঘটিত হৈছিল। অৱশ্যে এইবাৰ তেনেকুৱা ঘটনা নহয়। নৱজাতকৰ মৃত্যু আৰু জন্ম হোৱাৰ পিছতে কিছু সময় পিছতে চিকিৎসকে সন্তানটি মৃত বুলি অৱগত কৰে অভিভাৱকক, আৰু তাৰ পিছতে এক চাঞ্চল্য বিৰাজ কৰিছে। চিকিৎসকৰ ওপৰত সন্দেহ প্ৰকাশ কৰিছে ভুক্তভোগী পৰিয়ালটোৱে, তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আৰু এই সন্দৰ্ভত এক তদন্তৰ কথা দাবী কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। নৱজাতকৰ মৃত্যুক কেন্দ্ৰ কৰি নিশা জিএমচিএইচত তীব্ৰ উত্তেজনা তথা চাঞ্চল্যই বিৰাজ কৰে। বোকাজানৰ বৰমাস্থিত বৰমাত লোমহৰ্ষক হত্যাকাণ্ড। অন্তঃসত্ত্বা পত্নীক স্বামীয়ে হত্যা কৰাৰ অভিযোগ। বৰমান্থিৰ ৰাতুল পানিকাৰ বিৰুদ্ধে উত্থাপন হৈছে পত্নী হত্যাৰ অভিযোগ। দুপৰীয়ালৈকে দুৱাৰ বন্ধ হৈ আছিল দম্পতীৰ ঘৰৰ। ঘৰত পৰা কোনো লোক ওলাই নহাত উপজে সন্দেহ। পৰিয়ালৰ আন লোকে ঘৰৰ ভিতৰত প্ৰত্যক্ষ কৰে ৰক্তাক্ত মৃতদেহ। সন্দেহ কৰা অনুসৰি মঙলবাৰে সংঘটিত হৈছিল হত্যাকাণ্ড, কিয়নো মৃতদেহৰ পৰা ওলাইছিল দুৰ্গন্ধ। হত্যাকাণ্ডত সংঘটিত কৰি পলায়ন কৰিছিল অভিযুক্ত স্বামীয়ে। অভিযুক্ত ৰাতুল পানিকাক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে। বোকাজানৰ নিজৰাপাৰৰ পৰা আটক কৰা হৈছে অভিযুক্তক। 5 মাহৰ অন্তঃসত্ত্বা আছিল নিহত মহিলাগৰাকী। বোকাজানৰ বৰমান্থিত সংঘটিত হয় এই লোমহৰ্ষক হত্যাকাণ্ড। ইতিমধ্যে আমি আপোনালোকক জনাইছো যে নৱজাতকৰ মৃত্যুক কেন্দ্ৰ কৰি জিএমচিএইচত তীব্ৰ চাঞ্চল্য বিৰাজ কৰে। বুধবাৰে এটি পুত্ৰ সন্তান জন্ম দিছিল এগৰাকী প্ৰসূতিয়ে, কিন্তু কিছু সময় পিছতেই চিকিৎসকে মৃত বুলি পৰিয়ালটোক অৱগত কৰে। নৱজাতকটিক মৃত ঘোষণা কৰাত পৰিয়ালটোৰ মাজত হাহাকাৰ লাগিছে। চিকিৎসকৰ বিৰুদ্ধে কিছু অভিযোগ আনিছে পৰিয়ালটোৱে। সতীৰ্থ সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছো জিএমচিএইচৰ পৰা। অসীম, এই ঘটনা সন্দৰ্ভত শেহতীয়া আৰু কি খবৰ আছে? জয়ন্ত চাওক, মঙলবাৰৰ দিনটো যোৰাবাটৰ এটা পৰিয়াল এই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ আহিছিল সোণাপুৰ ডিষ্ট্ৰিক্ট হস্পিটেলৰ চিকিৎসকৰ নিৰ্দেশ অনুসৰি। যিহেতু এগৰাকী প্ৰসূতি মহিলা আছিল আৰু প্ৰসূতি মহিলাগৰাকীক সোণাপুৰ জিলা যি চিকিৎসালয় আছে সেই চিকিৎসালয়ত যিসমূহ প্ৰাৰম্ভিক পৰীক্ষা, সেই প্ৰাৰম্ভিক পৰীক্ষাসমূহ কৰাৰ পিছতেই সোণাপুৰৰ পৰা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ তেওঁক প্ৰেৰণ কৰা হৈছিল। আৰু তাৰ পিছতেই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত মঙলবাৰৰ দিনটোত তেওঁক ভৰ্তি কৰোৱা হৈছিল। আৰু তাৰপিছত বুধবাৰৰ দিনটোত অৰ্থাৎ কালিৰ দিনটোত পুৱাৰ ভাগত এটি শিশু জন্ম দিছিল, এটি নৱজাতক জন্ম দিছিল মহিলাগৰাকীয়ে, প্ৰসূতি মহিলাগৰাকীয়ে। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে 7:30 পৰা ধৰি 7:40 ভিতৰত সেই নৱজাতক শিশুটি জন্ম হৈছিল। নৱজাতক শিশুটি জন্ম হ'ল ঠিকেই, কিন্তু প্ৰায় 10:30 যেতিয়া সেই শিশুটিক বাহিৰলৈ উলিয়াই দিয়া হ'ল, অভিভাৱকৰ ওচৰলৈ যেতিয়া দেখুৱাবলৈ লৈ অনা হ'ল, তেতিয়া কিন্তু সেই শিশুটিৰ মৃত অৱস্থাত আছিল। আৰু মৃত অৱস্থাত থকা সেই শিশুটিক প্ৰায় 1 মিনিট বা 2 মিনিট সময় দেখুওৱাৰ পিছত ভিতৰলৈ যেতিয়া লৈ গ'ল, তাৰপিছত কিন্তু কোনো ধৰণৰ, তাৰ পিছৰ সময়ছোৱাত যেতিয়া সেই পৰিয়ালৰ বা সেই মহিলাগৰাকীৰ স্বামীয়ে যেতিয়া সেই শিশুটিক বিচাৰিছিল, তেতিয়া কিন্তু চিকিৎসকে দিবলৈ অমান্তি হৈছিল বা দিয়া নাছিল নিশা পৰ্যন্ত। আৰু অৱশেষত সন্ধিয়াৰ ভাগত যিহেতু আমাৰ News18 অসম নৰ্থ ইষ্টৰ সৈতে তেওঁ যোগাযোগ কৰিছিল আৰু তাৰপিছত আমি এই স্থানত উপস্থিত হৈছিলোঁ। উপস্থিত হোৱাৰ পিছত সকলো কথা আমি যেতিয়া চাইছিলোঁ, তেতিয়া দেখিবলৈ পোৱা গৈছিল যে সেই শিশুটি মৃত বুলি ঘোষণা কৰাৰ পিছতেই, পৰিয়ালৰ লোকক দেখুওৱাৰ পিছতেই,
এখন বিশেষ আসলে যে পত্র আছে নথিপত্র কিছু সংখ্যক নথিপত্র সাইন লৈছিল কিন্তু সেই যিজন স্বামী আছিল মহিলাগৰাকীৰ যিজন স্বামী আছিল সেই স্বামীজনে সেই অসমীয়া শব্দই হোক বা ইংরাজী শব্দ কোনো ধরনের পড়া শুনা আসলে কিছু পরিমাণে দুর্বল আছিল যার ফলে সেই সময়ছোৱাত বা সেই পরিস্থিতিতে যেহেতু সেই কাগজপত্র সমূহ পড়ি চা নাছিল আর তার পড়ি নোচার তাত সাইন করেছিল আর সাইন করার পিছত দেখবলে পাওয়া গৈছিল যে সেই শিশুটিক চিকিৎসালয় কর্তৃপক্ষ গতাই দিয়ার ক্ষেত্রে অমাতি হয়েছিল। জিএমচিএইচৰ তরফৰ পৰা অভিযোগ সন্দৰ্ভত কিবা স্পষ্টীকৰণ আগবঢ়াইছে অসীম? অশোক জয়ন্ত, আমি যেতিয়া এই স্থানত উপস্থিত হলো গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত, তেতিয়া নিশাৰ ভাগত আমি ইয়াৰ যিগৰাকী অধ্যক্ষ আছে অভিজিৎ শৰ্মা তেখেতৰ সৈতে যোগাযোগ কৰিছিলোঁ আৰু তেখেতৰ সৈতে যোগাযোগ কৰাৰ পিছত তেওঁ এটা কথা তেওঁ স্পষ্টভাৱে কৈছিল যে পৰিয়ালৰ ওচৰত যেতিয়া সেই শিশুটিক দেখুওৱা হৈছিল শিশুটিক দেখুওৱাৰ লগে লগে এখন যি হেণ্ড অফাৰ যিখন চাৰ্টিফিকেট থাকে সেই হেণ্ড অফাৰ চাৰ্টিফিকেটখন তেওঁক চাইন কৰিবলৈ দিয়া হৈছিল কিন্তু আমি যেতিয়া তেওঁক প্ৰশ্ন কৰিছিলোঁ যে সেই চাৰ্টিফিকেটখনৰ কথা সেই স্বামীজনক বা সেই যুৱকজনক কোৱা হৈছিল নেকি যে কি কি তাত লিখা আছে কি কি সন্নিবিষ্ট আছে কোৱা হৈছিল নেকি কিন্তু যদিও বা চিকিৎসালয় কর্তৃপক্ষ কোৱা হৈছিল বুলি কৈছে কিন্তু সমান্তৰালভাৱে যিজন ইয়াত ভুক্তভোগী পৰিয়াল আছে সেই ভুক্তভোগী পৰিয়ালৰ ভাষ্য অনুসৰি কোনো ধৰণৰ কথা কোৱা হোৱা নাছিল আৰু শিশুটি মৃত অৱস্থাত ঘোষণা কৰাৰ পিছতে স্বাভাৱিকতে যি পৰিৱেশৰ সৃষ্টি হয় সেই পৰিৱেশৰ ফলত তেওঁ সেই চাৰ্টিফিকেটখন পঢ়া নাছিল বা পঢ়ি নোচোৱা। ধন্যবাদ অসীম। শিৱসাগৰৰ কোঁৱৰপুৰ কাৰিগাঁৱত চাঞ্চল্যকৰ হত্যাকাণ্ড। পিতৃয়ে দাড়ি ঘপিয়াই হত্যা কৰিলে পুত্ৰক। ৰমেন বৰুৱা নামৰ লোকজনে নিজ পুত্ৰ দীপু বৰুৱাক হত্যা কৰে। প্ৰতিদিনেই সুৰাপান কৰি পুত্ৰ দীপু বৰুৱাই অশান্তিৰ সৃষ্টি কৰি আহিছিল। বুধবাৰে নিশা শোৱা পাতিতে দাড়ি ঘপিয়াই হত্যা কৰে পুত্ৰক। আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী পিতৃ ৰমেন বৰুৱাক। শিৱসাগৰৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হৈছোঁ। প্ৰদীপ, এই নৃশংস হত্যাকাণ্ড সন্দৰ্ভত শেহতীয়া কি খবৰ আছে? হয় জয়ন্ত, মই বৰ্তমান শিৱসাগৰ কোঁৱৰপুৰ মৌজাৰ কাৰিগাঁৱত আছোঁ আৰু কাৰিগাঁৱতে ৰমেন বৰুৱা নামৰ ব্যক্তিজনে তেখেতৰ পুত্ৰ দীপু বৰুৱাক তেওঁ এখন খুকুৰিয়ে চোকা অস্ত্ৰে ঘপিয়াই হত্যা কৰিছে। মই দেখুৱাইছোঁ বৰ্তমান আৰক্ষী আহি উপস্থিত হৈছে। সেই আৰক্ষীয়ে ঘটনাটোৰ সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। কি কাৰণে কিয় এই ঘটনা সংঘটিত কৰিলে এই মুহূৰ্ত সেই বিষয়ে আমি ভাষ্য এই মুহূৰ্তলৈকে আমাক দিয়া নাই যদিও আচলতে পুত্ৰই দীপু বৰুৱাই সুৰাপান কৰি ঘৰত অত্যাচাৰ চলাই অশান্তিকৰ পৰিৱেশ সৃষ্টি কৰি অহা বুলি অভিযোগ উঠিছে। মই পোনপ্ৰথমে ইয়াত আৰক্ষী আছে, মই আৰক্ষীৰ পৰা ভাষ্য ল'ম। দাদা, কি কি হৈছিলে ঘটনাটো, কি পাইছে আপোনালোকে? মাৰ্ডাৰ এটা হৈছে, তদন্ত চলি আছে। কি কাৰণে কৈছে নেকি? নাই, এতিয়া তদন্ত চলি আছে, ক'ব পৰা এতিয়া একো নাই। কিহে ঘপিয়াই মাৰিছে? দাৰে ঘপিয়াইছে। হয়, এই চোকা অস্ত্ৰই ইতিমধ্যে ঘপিয়াই হত্যা কৰিছে। মই জানিব বিচাৰিম আপুনি কি হয়? বাপেক। আপুনি? দেউতাক। দেউতাক, আপুনি কিয় কিয় হত্যা কৰিলে? আপুনি কিয় মাৰিলে? তাক মানে সি অত্যাচাৰ কৰে। কি কৰিলে? অত্যাচাৰ কৰিলে। মই আৰু আত্মীয় স্বজন আছে, দেউতাকে দেউতাক সেইগৰাকীয়ে মই দেখুৱাইছোঁ যিগৰাকীয়ে বৰ্তমান ভাষ্য প্ৰদান কৰিছে কিয় তেওঁ হত্যা কৰিলে। তেওঁ কৈছে যে অত্যাচাৰ চলাই আহে সদায়। মই পৰিয়ালৰ লোক আছে, আপুনি কোন হয়? মই এই কাৰিগাঁৱৰ গাঁও প্ৰধান। কি হৈছিলে, কি কৈছিলে ঘটনা? ঘটনাটো আমি শুনামতে দেউতাকে 4:45 বজাত তেওঁ পুতেকক কাটিলে বুলি কৈছে, অন্য আমি একো নাজানো। হয়, মই দেখুৱাইছোঁ আৰক্ষীয়ে যিখন আচলতে খুকুৰি ব্যৱহাৰ কৰিছিলে সেইখন মই দেখুৱাইছোঁ। আৰক্ষীয়ে ইতিমধ্যেই সেইখন উদ্ধাৰ কৰিছে আৰু তদন্ত অব্যাহত ৰাখিছে। আৰু ইয়াত যিসকল লোক আছে মই দেখুৱাইছোঁ, আৰক্ষীয়ে আহি ইতিমধ্যেই তদন্ত কৰিছে ঘটনা সন্দৰ্ভত। আৰু তেখেতৰ পিতৃ হাতী উদ্ধৰ হয় আৰু তেওঁ ইতিমধ্যে ৰমেন বৰুৱাই এই মুহূৰ্তত আমি দেখুৱালোঁ যে তেওঁ ইতিমধ্যে স্বীকাৰ কৰিছে যে তেওঁ আচলতে ঘপিয়াই শোৱা পাতিতে ঘপিয়াই হত্যা কৰিছে। আৰু কিয় হত্যা কৰিলে সেই সন্দৰ্ভত সোধাত ইতিমধ্যে তেওঁ স্পষ্ট কৰিছে যে তেওঁক আচলতে সুৰাপান কৰি পুত্ৰ দীপু বৰুৱাই নিতৌ ঘৰত অশান্তিকৰ পৰিৱেশ সৃষ্টি কৰি আহে বুলি তেওঁ সদৰি কৰিছে আৰু সেয়ে আচলতে তেওঁ এনেধৰণে আইন হাতত তুলি ল'লে বুলি সদৰি কৰিছে তেখেতৰ পিতৃ।
নিশা গোলাঘাটৰ এৰেঙাপাৰস্থিত মাৰোৱাৰীপট্টিত সংঘটিত হয় এটা চাঞ্চল্যকৰ ঘটনা। দুটা বাসগৃহত দুৰ্বৃত্তই শিলগুটি নিক্ষেপ কৰাৰ লগতে অগ্নি সংযোগ কৰাৰ অভিযোগ। এই অভিযোগ অনুসৰি এটা পৰিত্যক্ত ঘৰত একাংশ লোকে মদ ভাং ড্ৰাগছ আসক্ত যুৱকৰ দলে বাহৰ পাতি এই ঘটনা সংঘটিত কৰিছিল। কোনে কি কাৰণত এনেদৰে দুটাকৈ বাসগৃহত অগ্নি সংযোগ কৰিলে এতিয়াও জানিব পৰা হোৱা নাই। এই ঘটনাৰ পাছতে নিশা স্থানীয় ৰাইজে দুৰ্বৃত্তক বিচাৰি ওলাই আহিল। আৰক্ষীক গোচৰ দিছে যদিও এই পৰ্যন্ত দুৰ্বৃত্তক কৰায়ত্ত কৰিব পৰা নাই আৰক্ষীয়ে।